ছাত্ৰ-ছাত্ৰীসকল মই তোমালোকক স্বাগতম জনাই আজি এই বিষয়টোলৈ আগবাঢ়িছোঁ। আজিৰ বিষয় হৈছে বিভাজ্যতাৰ পৰীক্ষা, টেষ্ট অফ ডিভিজিবিলিটি। হাতেৰে বিভাজ্য নিয়মটো মই শিকাম আজি, ডিভিজিবল বাই ছেভেন। এতিয়া এটা সংখ্যা দেখিলে হাতেৰে বিভাজ্য হয়নে নহয় তাক জানিবলৈ কি কৌশল ব্যৱহাৰ কৰিছোঁ মই, চোৱাচোন। এতিয়া প্ৰথমে তোমালোকে এক নম্বৰটো চোৱা, 343। 343টোত প্ৰথমতে একক ঘৰত থ্ৰী আছে, থ্ৰীটোৰ লগত ফাইভে পূৰণ কৰিলে কিমান হ'ল, 15 হ'ল। এই 15টোৱে কি হ'ল, থাকি যোৱা সংখ্যাটো 34টোৰ লগত যোগ কৰি দিয়া, এইটো যোগ কৰি দিলত কিমান হ'ল, 49 হ'ল। 49ক ছেভেনে হৰণ যায়, 7×7=49 নহয় বাৰু। গতিকে আমি এতিয়া প্ৰমাণটো কৰি চাওঁ, এতিয়া হৰণ কৰি চাওঁ। হাতেৰে হৰণ কৰিলোঁ, এইটো প্ৰথমে 4 গ'ল, 28 হ'ল। তাৰপিছতে এইটো 4×8 বিয়োগ নাযায় কাৰণে 10 ধাৰ কৰিলোঁ, 10 ধাৰ কৰিলোঁ, 10 ধাৰ কৰিলোঁ, 14 হ'ল। 14ৰ পৰা 8 গ'ল, কিমান হ'ল, 6 হ'ল। 6 হ'ল আৰু 3 নামিলে 7×7=63 হ'ল, আৰু ৰিমেইনিং কি থাকিলে, 0 থাকিলে। গতিকে এইটো মিলি গ'ল ধুনীয়াকৈ হৰণটো, গতিকে এইটো হাতেৰে হৰণ যাব বুলি আমি গম পালোঁ। এতিয়া নাম্বাৰ 2টো মন কৰা, নাম্বাৰ 2টো অকণমান ডাঙৰ সংখ্যাটোলৈ আহিছোঁ। এতিয়া 6237 আছে। এতিয়া প্ৰথম একক ঘৰ সংখ্যাটোক ফাইভে পূৰণ কৰি দিয়ে, ফাইভে পূৰণ কৰিলে কিমান, 35 হ'ল। 35ৰ লগত এই থাকি যোৱাটোৰ লগত কি হ'ল, 35টো যোগ কৰি দিলোঁ, আমি যোগ কৰি দিলত কিমান পালোঁ, এইটো পালোঁ 658 পালোঁ। আকৌ এইটোৰ লগত ফাইভে পূৰণ কৰি দিয়া, 5×7=40 কিমান, 40 হ'ল। 40ৰ লগত আকৌ এই থাকি যোৱাটো যোগ কৰি দিয়া, যোগ কৰি দিলত কিমান হ'ল, 105 হ'ল। 105টো এনেই ডাইৰেক্ট হাতে এখন যায়, কিন্তু তোমালোকে এতিয়া যদি নোৱাৰা তেনেহ'লে আকৌ 5ৰে পূৰণ কৰি চাবা, 5×5=25, 10ৰ লগত 25টো যোগ কৰি দিলা, কিমান হ'ল, 35 হ'ল। 5×7=35 মিলি যাব। গতিকে এইটো তোমালোকে বুজি পাইছা। এতিয়া তোমালোকে ডাঙৰ হৰণটো এতিয়া দীঘল নিয়মে কৰিছোঁ, এতিয়া হয়নে নহয় প্ৰমাণ কৰিছোঁ। প্ৰথমে এনেকৈ হৰণ কৰিলোঁ, এইটো চোৱা 7×8 কিমান হ'ল, 56 হ'ল। 56 হ'লত এইটো বিয়োগ কৰিলোঁ আমি, 6 নামিলে আকৌ 3 নামিলে 63 হ'ল, 7×7=63 হ'ল, মন কৰিছানে, আকৌ 7 নামিলে 7×7 হ'ল, আৰু বাকী কি থাকিলে, 0 থাকিলে, মানে ভাগে 0 থাকিলে, এইটো মিলি গ'ল। গতিকে এই সংখ্যাটো তোমালোকে মন কৰিলা ন, এই সংখ্যাটো তেনেহ'লে আমাৰ হাতেৰে হৰণ গ'ল, হয়নে বাৰু। এতিয়া নেক্সট তাতকৈ অকণমান ডাঙৰ সংখ্যাটোলৈ যাওঁচোন। ডাঙৰ সংখ্যাটো আছে কিমান, 39536 আছে। গতিকে ইয়াক প্ৰথমৰ একক ঘৰটোত কি আছে, 6 আছে, 6ে ফাইভে পূৰণ কৰিলে 30 হ'ল। 30টো এই যিটো থাকি গ'ল, এইটো থাকি যোৱাটো 3953 লগত 30টো যোগ কৰি দিলোঁ, কিমান হ'ল, 3983 বুজি পালা নহয়, এইটো যোগ কৰি দিলত সেইটো পালোঁ। আকৌ 3টোৰ লগত আকৌ 5 পূৰণ কৰিলোঁ, 15 হ'ল। 15টোৰ লগত আকৌ থাকি যোৱাটো 15টো যোগ কৰি দিলোঁ, কিমান হ'ল, 413 হ'ল। 413ত যেনে দেখাততো গম পোৱা গৈছে, কিন্তু যদি গম নোপোৱা তেনেহ'লে আকৌ 3×5 পূৰণ কৰিলোঁ, 15 হ'ল। আকৌ 15টো ইয়াৰ লগত যোগ কৰিলোঁ, 56 হ'ল। 56ৰ 7 হৰণ যাব, 8×7=56 হৈ গ'ল, মিলি গ'ল ধুনীয়াকৈ। এতিয়া দীঘল নিয়মে হৰণটো তোমালোকে মন কৰাচোন। প্ৰথমে কি হ'ল, 7×5=35 হ'ল, মন কৰিছানে, 35 হ'লত এতিয়া বিয়োগ কৰিলোঁ, 4 হ'ল। তাৰপিছতে 5 নামিলে, মন কৰিছানে, আকৌ 7×6=, কিমান হ'লগৈ, 42 হ'ল। 42টো মন কৰিছানে, 42টো হ'লত আকৌ 3 হ'ল, 33 হ'ল। 33ত এতিয়া কেইবাৰ গ'লগৈ, 4×7=28 হ'ল। তাৰপৰা 5 নাই, এইটো বিয়োগ নাযায় কাৰণে 10 ধাৰ কৰিলোঁ, 13 হ'ল, 13×8 গ'ল, 5 হ'ল, হয়নে, 5 হ'ল। আকৌ 6 নামিলে, তাৰপিছত কিমান হ'ল, 7×8=56 হ'ল নে বাৰু। তাৰপিছত ৰিমেইনিংটো বাকীটো কি থাকিলে, 0 থাকিলে। গতিকে আমি হাতেৰে গোটেই সংখ্যাটোক এই সংখ্যাটোক হৰণ যাব বুলি আমি গম পাই গ'লোঁ, নহয় বাৰু, এই সংখ্যাটোক হৰণ যাব বুলি গম পাই গ'লোঁ। ঠিক আছে, এইটো বুজি পাইছা নিশ্চয়, 3টা দেখুৱাইছোঁ ডাঙৰ তাতকৈ। এতিয়া তোমালোকক মই কেইটামান কৰিবলৈ দিছোঁ, কৰাছোঁ, কৰিবাচোন, তলৰ সংখ্যাবোৰ হাতেৰে বিভাজ্য হয়নে নিয়মমতে কৰি চোৱাবলৈ কৈছোঁ। এইকেইটা কৰিবা, 5টা দিয়া হৈছে, হয়তো যদি বিভাজ্য নহয়, নহয় বুলি লিখি দিবা, আৰু শেষত প্ৰমাণ কৰিবা, হৰণ কৰি, মই যেনেকৈ হৰণ কৰি এইটো প্ৰমাণ কৰি দেখুৱাইছোঁ, হৰণ কৰি তেনেকৈ তোমালোকে প্ৰমাণ কৰি দেখুৱাবা এইটো, ঠিক আছে। নেক্সট ভিডিঅ' এটা মই আকৌ লৈ আহিম তোমালোকলৈ, 11×13 হৰণ যোৱা এটা নিয়ম লৈ আহিম, তোমালোকে ভিডিঅ'টো চাবলৈ নাপাহৰিবা। ধন্যবাদ।